2024-25 বৰ্ষৰ কেন্দ্ৰীয় বাজেটত আয়কৰত বিৰাট ৰেহাই দিলে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। নতুন কৰ ব্যৱস্থাৰ অধীনত চাকৰিয়াল মধ্যবিত্তক অধিক সকাহ দিয়াৰ লক্ষ্যৰে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কৰিছে বৃহৎ ঘোষণা। প্ৰথমটো ডাঙৰ সকাহ হৈছে আয়কৰত ষ্টেণ্ডাৰ্ড ৰেহাই 50,000ৰ পৰা 75,000 টকালৈ বৃদ্ধি। অৰ্থাৎ আপোনাৰ আয় যিমানেই নহওক 75,000 টকাত আয়কৰ ৰেহাই পাব। সকলো স্তৰৰ আয়কৰদাতাই লাভ কৰিব এই ৰেহাই। ইয়াৰ পূৰ্বে ষ্টেণ্ডাৰ্ড ৰেহাই 50,000 টকা আছিল। 3,00,000 টকালৈ সম্পূৰ্ণ আয়কৰ ৰেহাই অৰ্থাৎ ষ্টেণ্ডাৰ্ড ৰেহাই 75,000 টকাক ধৰি মুঠ 3,75,000 টকা দৰমহা পোৱালৈকে দিব নালাগে এটকাও আয়কৰ। ইয়াৰ উপৰি আয়কৰ আইনৰ অধীনত লাভ কৰা বিশেষ ৰেহাইসমূহকে ধৰি এজন চাকৰিয়াল লোকে 7,75,000 টকালৈ আয়কৰ ৰেহাই লাভ কৰিব পাৰে। এক কথাত 7,75,000 টকালৈ আয়কৰ ৰেহাই পাব পাৰে এজন লোকে। বিত্তমন্ত্ৰীয়ে বাজেটত মধ্যবিত্ত আৰু নিম্ন মধ্যবিত্তৰ চাকৰিয়ালসকলক সকাহ দিবলৈ আৰু কেইবাটাও সাল সলনি কৰিছে আয়কৰ গাঁথনি। এইবাৰ 2024-25 বৰ্ষৰ বাজেটত আয়কৰৰ স্তৰৰ সামান্য সাল সলনি কৰিলে বিত্তমন্ত্ৰীয়ে। ইয়াৰ পৰা নিম্ন মধ্যবিত্ত শ্ৰেণীত থকা চাকৰিয়ালসকলে পাব বহু সকাহ। পূৰ্বে 3-6 লাখ টকালৈকে আয়কৰ আছিল 5%, এতিয়া 3-7 লাখ টকালৈ আয়কৰ 5%, অৰ্থাৎ 1,00,000 টকালৈ কৰদাতাই পাব সকাহ। পূৰ্বে 6-9 লাখ টকালৈকে আয়কৰ আছিল 10%, এতিয়া 7-10 লাখ টকালৈ আয়কৰ 10%, ইয়াতো 1,00,000 টকালৈ পাব সকাহ। আনহাতে পূৰ্বে 9-12 লাখ টকালৈকে আয়কৰ আছিল 15%, কিন্তু আয়কৰৰ স্তৰ সলনিৰ পিছত 10-12 লাখ টকালৈ আয়কৰ হ'ব 15%, ইয়াতো চাকৰিয়ালসকলে 1,00,000 টকালৈ পাব সকাহ। অৱশ্যে 12-15 লাখ টকালৈ আয়কৰ হ'ব 20%, আৰু 15,00,000 টকাৰ ওপৰত আয়কৰ হ'ব 30%। এই হাৰ পূৰ্বৰ দৰেই আছে। একে সময়তে পৰিয়াল পেঞ্চন লাভ কৰি থকাসকলৰ বাবে কৰ ৰেহাইৰ সীমা 15,000ৰ পৰা একেকোবে 25,000লৈ বৃদ্ধি কৰা হৈছে। ইন দ্য নিউ টেক্স ৰেজিম দ্য টেক্স ৰেট ষ্ট্ৰাকচাৰ ইজ প্ৰপ'জড টু বি ৰিভাইজড এজ ফলোজ 0-3 লাখ ৰুপিজ নিল 3-7 লাখ ৰুপিজ 5% 7-10 লাখ ৰুপিজ 10% 10-12 লাখ ৰুপিজ 15% 12-15 লাখ ৰুপিজ 20% এণ্ড এবাউভ 15 লাখ ৰুপিজ 30% এজ এ ৰিজাল্ট অফ দিজ চেঞ্জেছ এ চেলাৰিড এম্প্লয়ী ইন দ্য নিউ টেক্স ৰেজিম ষ্টেণ্ডছ টু চেভ আপ টু 17,500 ৰুপিজ ইন ইনকাম টেক্স উল্লেখযোগ্য যে এইবাৰ বাজেটত আয়কৰ আইনৰ 80C ধাৰাৰ অধীনত আয়কৰ ৰেহাইৰ সীমা 2,00,000 টকালৈ বৃদ্ধি হ'ব বুলি আশা কৰা হৈছে। কিন্তু এই সীমা 1,50,000তে অপৰিৱৰ্তিত ৰাখিলে মোদী চৰকাৰে। একে সময়তে বেছিক আয়কৰ ৰেহাই 3,00,000ৰ পৰা 4,00,000মানলৈ বৃদ্ধি কৰিব বুলিও আশা কৰা হৈছে। কিন্তু 3,00,000ৰ সীমা বৃদ্ধি নকৰিলে চৰকাৰে। কিন্তু তাৰ মাজতে বিত্তমন্ত্ৰীয়ে আয়কৰদাতাক 17,500 টকাৰ পোনপটীয়াকৈ ৰেহাইৰ সুবিধা কৰি দিছে। ইয়াৰ লগতে আগন্তুক দিনত আয়কৰ আইন 1961 পৰ্যালোচনা কৰি ইয়াৰ সংস্কাৰ সাধনৰো কথা স্পষ্টকৈ কৈছে নিৰ্মলা সীতাৰমণে। তাকেই হ'লে হয়তো পৰৱৰ্তী বিত্তীয় বৰ্ষত আয়কৰদাতাসকলে আৰু অধিক ৰেহাই আৰু সুবিধা লাভ কৰাৰ সম্ভাৱনা আছে। নিউজ ডেস্ক News18 অসম নৰ্থ ইষ্ট।